নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে এন ডি এফ পি সংবিচিত বিধেয়ক গৃহীত হলে সংকটত পৰিব বড়ো জাতি। এইবাৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে গৰজি উঠিল এন ডি এফ পি সংবিচিত বিধেয়ক গৃহীত হলেই অস্তিত্বৰ সংকটত পৰিব সমগ্ৰ বড়ো জাতি। সেয়ে বিধেয়কৰ বিৰুদ্ধে বড়ো যুৱক যুৱতীকো ওলাই অহাৰ আহ্বান। ইমেইল যোগে প্ৰাগ নিউজক জনাই এন ডি এফ পি সংবিজিতৰ অধ্যক্ষ চাও গৌৰাই। আনহাতে প্ৰাগ নিউজলৈ প্ৰেৰণ কৰে বিদেশত পালন কৰা সেনা দিৱসৰ আলোকচিত্ৰ। বিদেশত এন ডি এফ পি সংবিজিতৰ সেনা দিৱস এক্সক্লুচিভ। সেনা দিৱসৰ দিনাই বড়ো যুৱক যুৱতীক এন ডি এফ পিত যোগ দিবলৈ আহ্বান। এন ডি এফ পি শক্তিশালী হলেহে শক্তিশালী হ'ব বড়ো জাতি। আনহাতে অজ্ঞাত স্থানৰ পৰাই আৰক্ষী সেনাক সকিয়নি এন ডি এফ পি সংবিজিতৰ। উগ্ৰপন্থী দমনৰ নামত বন্ধ কৰক নিৰীহৰ হত্যা, বন্ধ কৰক দৰিদ্ৰ লোকৰ ওপৰত অত্যাচাৰ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।